আপোনাৰ কাৰ্ডখন চাওঁ আপুনি পুলিং অফিচাৰ নহয় সেইটো চেণ্টাৰত আপুনি সুৰা পান কৰি ৰাস্তাত ঘূৰি আছে যে কেন্দ্ৰত নাই গেলে আপুনি নাস্তা আপুনি সুৰা পক্ষে পান কৰি বাহিৰত ঘূৰি আছে এতিয়াতো আপোনাৰ নাস্তা কৰাৰ টাইম নহয় এতিয়া ভোট এতিয়া ভোটাৰতো ভোটদান কৰি আছে ন আপোনাৰ কেন্দ্ৰত আপুনি কেলৈ ওলাই আহিছে কাক কৈ আহিলে ছাৰক কৈ আহিলোঁ হা কোনটো ছাৰক কৈ আহিলে আপুনি তেওঁ কৈছে যে আপুনি একো কোৱা নাই বুলি এতিয়া এইফালে ক'ত গৈ আছিলে আপুনি ৰাস্তাত ঘূৰি ফুৰিছে ক'ত গৈ আছিলে নাই নাই মই ইয়াতে নাই আপুনি মদ ক'ত খালে নাই মদ খোৱা নাই মদ খোৱা নাই মদ নাই খোৱা যদি অথনিৰ পৰা যে আপুনি কেন্দ্ৰত নাই যে উঠনি তাতে আছিলোঁ মই তাতে আছিলোঁ এতিয়া মই আহিলোঁ আপোনাৰ নামটো নাম হাৰণ দাস আপোনাৰ ঘৰ ক'ত মই লিডু বাজাৰ ভাই চিনি পায় আৰু এনেই আৰু আপুনি হেৰিত কিহত চাকৰি কৰে কলিতা কোনটো কলিতা লিডু কলিতা লিডু কলিতা কি কি এমপ্লয়ি আপুনি আপোনাৰ এইটো কাৰ্ডটো ক'ত কাৰ্ডখন চাওক আপোনাৰ আপোনাৰ কাৰ্ডখন ক'ত কাৰ্ডখন দেখাওকচোন আমাক নহয় নহয় আপোনাৰ পুলিং অফিচাৰ কাৰ্ডখন এনেকৈ দেখাই দিয়ক না দেখাওক সেইফালে দেখাওক কেমেৰাত দেখাই দিয়ক কেমেৰাত হ'ব ন ৰাইজে অভিযোগ কৰিছে যোৱা কালিৰ পৰা আপুনি মানে এনেকুৱা ধৰণৰ সুৰাপান কৰি অঞ্চলটোত মানে আতংক কৰি আছে কি ক'ব ৰাইজে কৈছে আপুনি সুৰাপান নাই কৰা আপুনি ক'ত গৈছিলে এতিয়া এই ইয়াতে ৰুটি খালোঁ ৰুটি খালে এতিয়া সময় কেইটা বাজিছে এতিয়া সময় কিমান হৈছে মই ঘৰি অনা নাই ঘৰি নাই অনা এতিয়ালৈকে ভোট কিমান হ'ল কিমান পাৰ্চেণ্টেজ হ'ল আপোনাৰ চেণ্টাৰত কিমান হ'ল মই ক'ব নোৱাৰোঁ মই এতিয়া এতিয়া মই গা চা ধুলোঁ গা ধুলে আপুনি অঁ গা ধুই নাস্তা কৰি আহিলে এতিয়া ঘৰৰ পৰা অঁ আচ্ছা আচ্ছা আপোনাৰ ঘৰৰ পৰা নাস্তা কৰি আহিলে নাই ইয়াতে দোকানত খালোঁ ৰুটি খালোঁ আপুনি পুলিং অফিচাৰ কৈ অহা নাই কৈ আহিলে মই পুলিং অফিচাৰ কৈছে যে আপুনি কৈ অহা নাই বুলি কৈ আহিলোঁ আপুনি অন ডিউটি গাও ধুব পাৰিছে নেকি ইয়াতে মই গা লেট্ৰিন গ'লোঁ যে আপোনাক ইনফৰ্ম কৰা নাই আপোনাক ইনফৰ্ম কৰিছিলে নাই মই এইটো মই এইটো কাম ডিউটি আছে ভাই এতিয়া মোক ডিউটি দিলে মই ওলাব নকৰোঁ মদ কিমান খালে হা মদ কিমান খালে মদ ভাই আম ছয় বাজ বলে গা সিসি খালো বা বেশি নাই সিক্সটি খালে হ্যাঁ সিসি আচ্ছা আচ্ছা আপনি ডিউটি টাইমত মদ খালে না রাতে খালো আচ্ছা এটা খোয়া নাই ও পাইজে পাইজে এটা আছে আর্মি ও ধমকি লাগাইছে মই ইমানে মানুহ ছাৰ মই ডিউটি যেতিয়ালৈকে শেষ নহ'ব পাছত মই ঘৰত গৈ মই যিমান খাম খাম যিমান খাম খাম পেট পাৰ গিয়ে নাই